প্রিয় বন্ধু বান্ধবী সকল, উমাতৰাজ কিচেনলৈ মই সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো এক চাওমিন বনাবৰ কাৰণে আমি লৈছো প্ৰথমতে নহৰু। নহৰুখিনি মই এনেদৰে সৰু সৰুকৈ কাটি লৈছো। তাৰপিছত লৈছো মই জলকীয়া 5টামান লৈছো, আৰু তিয়ঁহ লৈছো 1টা তিয়ঁহ এনেকৈ সৰু সৰুকৈ কাটি লৈছো। তাৰপিছত লৈছো মই বিলাহী মই 1টা লৈছো, আৰু লৈছো পিঁয়াজ ইয়াতে 3টা পিঁয়াজ হ'ব, আৰু এনেকৈ কাটি লৈছো। চাওমিন বনাবৰ কাৰণে প্ৰথমে লৈছো কেৰাহীত দিছো পানী, আৰু মই গৰম হ'বলৈ দিছো পানীখিনি। পানীখিনি বুৰ বুৰণি আহি আছে, মানে আমাৰ পানীখিনি গৰম হৈ গৈছে। এতিয়া মই পানীখিনি দিম 1 চামুচ নিমখ। পানীখিনি ভালদৰে গৰম হৈ গ'ল, এতিয়া মই দিম চাওমিন। এয়া চাওমিন মই দি আছোঁ, আৰু চাওমিন দিয়া হৈ গ'ল, আৰু চাওমিনখিনি 80%হে সিজি ল'ব। এতিয়া আমি চাওমিনখিনি চেক কৰি ল'ম, সিজিছেনে সিজা নাই। এনেকৈ চামুচেৰে চাওমিন ল'ব, আৰু এনেকৈ হাতেৰে টিপি দিব, সহজতে ভাঙি গৈছে মানে আমাৰ চাওমিন হৈ গৈছে। এতিয়া চাওমিনখিনি কেৰাহীৰ পৰা নুমাই লৈ ল'ম এনেকৈ চালনীত এখনত, আৰু চাওমিনখিনি এনেদৰে পানীত ভালকৈ ধুই ল'ব। চাওমিন ধুই লোৱা হৈ গ'ল, এতিয়া মই চাওমিনত দিছোঁ তেল। তেল দি পেলাই এনেকৈ হাতেৰে মিহলাই ল'ব ভালদৰে। চাওমিনখিনি মিহল হৈ গ'ল, তাৰপিছত মই এনেকৈ মেলি দিছোঁ, আৰু তেল দি পেলাই আমি চাওমিনখিনি দিনটোৰ কাৰণে ৰাখি দিব পাৰোঁ। এক চাওমিন বনাবৰ কাৰণে প্ৰথমতে লৈছোঁ মই 3টা কণী, আৰু কণীত দিছোঁ নিমখ অলপমান। এতিয়া মই ভালদৰে মিহলাই ল'ম। কণীটো ভাজিবৰ কাৰণে মই সৰু কেৰাহী লৈছোঁ। কেৰাহীত তেল দিছোঁ অলপমান, তেলটো গৰম হৈ গ'ল। এতিয়া মই কণীটো দি দিছোঁ। এতিয়া মই চামুচ এখনেৰে এনেদৰে লাৰি আছোঁ। ঠিক এনেদৰে কৰি ল'ব আপোনালোকেও। এয়া চাওক, আমাৰ কণীটো হৈ গ'ল ভাজি পৰা। এতিয়া মই চাওমিনখিনি বনাবৰ কাৰণে লৈছোঁ কেৰাহী, আৰু কেৰাহী দি আছোঁ মই তেল। তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে দিছোঁ নহৰু, কাটি থোৱা নহৰু, আৰু এনেকৈ হেতাৰে লাৰি দিব অলপ। নহৰুখিনি ভাজি কৰা হৈ গ'ল, এতিয়া মই তাতে বস্তুখিনি ঢালি দিছোঁ, একেবাৰে ঢালি দিছোঁ, আগত পিছত নিদিব, একেবাৰে ঢালি দিব। এতিয়া ভালদৰে মিহলাই আছোঁ, আৰু বেছি সময় নাভাজোঁ, অলপ সময়হে ভাজি ল'ম। ইয়াতে দিছোঁ মই নিমখ, সোৱাদ অনুসৰি মই নিমখ দিছোঁ। আধা চামুচ গোলমৰিচৰ গুড়ি, 1 চামুচ গ্ৰীণ চিলি চচ দিছোঁ, 1 চামুচ চয়া চচ, 1 চামুচ টমেট' কেচাপ, 1 চামুচ ভিনেগাৰ দিছোঁ। এতিয়া ভালদৰে মিহলাই ল'ব বস্তুখিনি দিয়া হোৱাৰ পিছত। চাওমিনখিনি দিছোঁ, চাওমিনখিনি দি পেলাই এনেদৰে লাৰি আছোঁ। মই এনেকৈ লাৰি আছোঁ, আপোনালোকৰ যেনেকৈ সুবিধা হয় তেনেকৈ লাৰি গ'লে হ'ল আৰু। এনেকৈ ভালদৰে মিহলাই ল'ব। মিহলোৱা হৈ গ'ল, এতিয়া মই ইয়াতে দিছোঁ কণী, ভাজি কৰা কণীখিনি দি দিলোঁ, আৰু এনেকৈ আকৌ মিহলাই ল'ব। কণীখিনি চাওমিনটোৰ লগত ভালদৰে মিহলাই ল'ব।
एक चाउमिन खिनि आमार होइ गल आरो मय एनेकय प्लेट एखनर उलियै देखुवाइसु आपन लोकक किमान सुन्दर होइ गयसे आमार चाउमिन खिनि बजारर दरे होइ गयसे नहय जानो एनेकय आमी एक चाउमिन घरते बनाय खाब पारे एकेबारे बनाबले सहज गतिके आपन लोकक घर एबार एनेकय बनाय खाबसुन निश्चय खाइ बहुत ভাল পাবো। এই ভিডিওটো যদি মোৰ ভাল লাগিছে তেনেহলে লাইক কৰিব, শেয়ার কৰিব, লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব। সকলোকে ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ।